আজি ৰাতিপুৱা ছয়টামান বজাত আমি আগতে কিছু ইনফৰ্মেশ্যন পাইছিলোঁ। এই ইনফৰ্মেশ্যন মৰ্মে আজি আমি ধুবুৰীৰ আমাৰ ৰেঞ্জ অফিচাৰ শৰত দাসৰ নেতৃত্বত আমি ভেলাগোপাত 3 নং ভেলাগোপাত আমি উপস্থিত হওঁ। তাতে আমি দুটামান কাঠমিল জব্দ কৰোঁ। জব্দ কৰি তাৰপৰা লৈ আহিছোঁ, আহি আনি চাপটগ্ৰাম অফিচত আমি পচাইছোঁ। আৰু আমি যোৱাৰ উমান পাই ইহঁতে ভাগি গুচি গৈছে। তাতে কাঠ খুটা একো নাছিল। তাৰে পৰা আহি আমি বকৰীবাৰী আথানীত যাওঁ। আথানীত যোৱাৰ পিছতে তাতেও সেনেকুৱা অৱস্থা, আমাৰ যোৱাৰ উমান পাই ইহঁতে পলাই গুচি গৈছিল। যোৱাৰ পিছত আমি এটা মিল জব্দ কৰিছোঁ। এই মিলখন মানে একদম গাৰাত পেলাই থৈছিল, তাৰ পৰা আমি উঠাই লৈ আহিছোঁ। অবৈধ কাঠ মিল সেইবিলাক 3খন মিল আমি জব্দ কৰিছোঁ। আজি ৰাতিপুৱা 6টামান বজাত আমি আগতে কিছু ইনফৰ্মেশ্যন পাইছিলোঁ। এই ইনফৰ্মেশ্যন মৰ্মে আজি আমি ধুবুৰীৰ আমাৰ ৰেঞ্জ অফিচাৰ শৰত দাসৰ নেতৃত্বত আমি ভেলাগোপাত 3 নং ভেলাগোপাত আমি উপস্থিত হওঁ। তাতে আমি দুটামান কাঠমিল জব্দ কৰোঁ। জব্দ কৰি তাৰপৰা লৈ আহিছোঁ, আহি আনি চাপটগ্ৰাম অফিচত আমি পচাইছোঁ। আৰু আমি যোৱাৰ উমান পাই ইহঁতে ভাগি গুচি গৈছে। তাতে কাঠ খুটা একো নাছিল। তাৰে পৰা আহি আমি বকৰীবাৰী আথানীত যাওঁ। আথানীত যোৱাৰ পিছতে তাতেও সেনেকুৱা অৱস্থা, আমাৰ যোৱাৰ উমান পাই ইহঁতে পলাই গুচি গৈছিল। যোৱাৰ পিছত আমি এটা মিল জব্দ কৰিছোঁ। এই মিলখন মানে একদম গাৰাত পেলাই থৈছিল, তাৰ পৰা আমি উঠাই লৈ আহিছোঁ। অবৈধ কাঠ মিল সেইবিলাক 3খন মিল আমি জব্দ কৰিছোঁ। আজি ৰাতিপুৱা 6টামান বজাত আমি আগতে কিছু ইনফৰ্মেশ্যন পাইছিলোঁ। এই ইনফৰ্মেশ্যন মৰ্মে আজি আমি ধুবুৰীৰ আমাৰ ৰেঞ্জ অফিচাৰ শৰত দাসৰ নেতৃত্বত আমি ভেলাগোপাত 3 নং ভেলাগোপাত আমি উপস্থিত হওঁ। তাতে আমি দুটামান কাঠমিল জব্দ কৰোঁ। জব্দ কৰি তাৰপৰা লৈ আহিছোঁ, আহি আনি চাপটগ্ৰাম অফিচত আমি পচাইছোঁ। আৰু আমি যোৱাৰ উমান পাই ইহঁতে ভাগি গুচি গৈছে। তাতে কাঠ খুটা একো নাছিল। তাৰে পৰা আহি আমি বকৰীবাৰী আথানীত যাওঁ। আথানীত যোৱাৰ পিছতে তাতেও সেনেকুৱা অৱস্থা, আমাৰ যোৱাৰ উমান পাই ইহঁতে পলাই গুচি গৈছিল। যোৱাৰ পিছত আমি এটা মিল জব্দ কৰিছোঁ। এই মিলখন মানে একদম গাৰাত পেলাই থৈছিল, তাৰ পৰা আমি উঠাই লৈ আহিছোঁ। অবৈধ কাঠ মিল সেইবিলাক 3খন মিল আমি জব্দ কৰিছোঁ। আজি ৰাতিপুৱা 6টামান বজাত আমি আগতে কিছু ইনফৰ্মেশ্যন পাইছিলোঁ। এই ইনফৰ্মেশ্যন মৰ্মে আজি আমি ধুবুৰীৰ আমাৰ ৰেঞ্জ অফিচাৰ শৰত দাসৰ নেতৃত্বত আমি ভেলাগোপাত 3 নং ভেলাগোপাত আমি উপস্থিত হওঁ। তাতে আমি দুটামান কাঠমিল জব্দ কৰোঁ। জব্দ কৰি তাৰপৰা লৈ আহিছোঁ, আহি আনি চাপটগ্ৰাম অফিচত আমি পচাইছোঁ। আৰু আমি যোৱাৰ উমান পাই ইহঁতে ভাগি গুচি গৈছে। তাতে কাঠ খুটা একো নাছিল। তাৰে পৰা আহি আমি বকৰীবাৰী আথানীত যাওঁ। আথানীত যোৱাৰ পিছতে তাতেও সেনেকুৱা অৱস্থা, আমাৰ যোৱাৰ উমান পাই ইহঁতে পলাই গুচি গৈছিল। যোৱাৰ পিছত আমি এটা মিল জব্দ কৰিছোঁ। এই মিলখন মানে একদম গাৰাত পেলাই থৈছিল, তাৰ পৰা আমি উঠাই লৈ আহিছোঁ। অবৈধ কাঠ মিল সেইবিলাক 3খন মিল আমি জব্দ কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।